আজি মোৰ জন্মদিন আৰু সেই উপলক্ষে মন্দিৰলৈ গ'লোঁ। এতিয়া অলপ বজাৰ আছে ঘৰৰ কাৰণে, কিনো আৰু। থেংক ইউ, সকলোৱে মোক আশীৰ্বাদ কৰিব যাতে ভাল ভাল কাম কৰিব। সকলোৰে পৰিচিত জনপ্ৰিয় অভিনেত্ৰী তথা গায়িকা দেৱলীনা ডেকাৰ আজি জন্মদিন আৰু আজিৰ এই বিশেষ দিনটোত তেওঁলৈ আহে বহুতো উপহাৰ, কেকেৰে উপচি পৰে তেখেতৰ ঘৰখন। আহকচোন, তেওঁৰ এই বিশেষ দিনটোৰ কিছু ভাল লগা মুহূৰ্ত আমিও এই ভিডিঅ'টোৰ জৰিয়তে উপভোগ কৰোঁ আৰু লগতে আপোনালোকৰো এগৰাকী জনপ্ৰিয় অভিনেত্ৰী বাৰু প্ৰিয়নে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আমি আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁলৈ জন্মদিনৰ অলেখ অযুত শুভকামনা জ্ঞাপন কৰিছোঁ। Happy birthday to you. Happy birthday everyone. Happy birthday. Oh, sure, no, small life. মই সদায় নিজৰ মানুহখিনিৰ লগত ভাল লাগে মোৰ বাৰ্থডে উদযাপন কৰি, ফেমিলি, ফ্ৰেণ্ডছ এণ্ড ফেন্স, গতিকে তিনিটা কেটেগৰীৰে মানুহ আজি আছিলে। চ' আই এম হেপ্পী, আই এম হেপ্পীয়েষ্ট।